News headlines agborhaise Amritsar powered by CHHJ protitu dhalair pran GMCৰ মেয়ৰৰ আৰহৈ মাহৰ ডেডলাইন আৰহৈ মাহৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব গুৱাহাটী বাটপথ নলা নিৰ্মাণৰ কাম News18 ৰ ধাৰাবাহিক বাতৰি পাছতে মেয়ৰৰ নিৰ্দেশনা গৰমগঞ্জৰ জনি টিলাৰ অসম আৰক্ষী ছাউনীত ৰহস্যজনক ঘটনা নিশা ডিঙি কটা অৱস্থাত এগৰাকী জোৱানক উদ্ধাৰ মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হোৱা জগতজ্যোতি দে নামৰ জোৱানজনক SMCHলৈ প্ৰেৰণ প্ৰচণ্ড গৰমৰ বাবে যোৰহাটত বিদ্যালয় পাঠদানৰ সময় সলনি পুৱা 8 বজাত প্ৰতিখন বিদ্যালয়ত আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 12:30 বজালৈকে হ'ব পাঠদান 1 জুনৰ পৰা যোৰহাটৰ প্ৰতিখন বিদ্যালয়লৈ বিদ্যালয় পৰিদৰ্শকৰ নিৰ্দেশনা প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি উত্তৰ প্ৰদেশ দিল্লীৰ প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ উত্তৰ প্ৰদেশৰ দুখন আৰু দিল্লীৰ দ্বাৰকাত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি পুনৰ পশ্চিমবংগত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা মহানগৰী গড় চুকত ভয়ংকৰ দুৰ্ঘটনা স্কুটিৰে আহি থকা দুগৰাকী যুৱতীক দ্ৰুতবেগী বাহনৰ খুন্দা ঘটনাস্থলীতে কুন্তি দাস নামৰ এগৰাকী যুৱতীৰ মৃত্যু এতিয়া মৃত্যুৰে যুঁজিছে গুৰুতৰভাৱে আহত মামণি বৰাই লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা নহওঁতে 26ৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ বিৰোধী দল সোণাপুৰৰ ৰিজৰ্টত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সাংসদ অজিত ভূঞা বিধায়ক অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বৈঠক লোকসভা নিৰ্বাচনৰ ফলাফলক লৈও চৰ্চা গোপন বৈঠকত নারী সরবরাহকারী কবলত পরি বহিরাষ্ট্র ওমানত মৃত্যু দবকার এগারী সুন্দরী যুবতী দবকার পরিয়ালের মাজত হাহাকার মোটা অঙ্কর ধন দিয়ার প্রলোভনে ওমানলে নিছিল যুবতীগীক ঘটনার পিছতে আত্মগোপন দুই অভিযুক্ত সরবরাহকারী প্রথম দল হিসাবে কলকাতা নাইট রাইডার্স ফাইনেল প্রবেশ কোয়ালিফায়ার ম্যাচত সানরাইজার্স হায়দ্রাবাদর বিরুদ্ধে 8 উইকেটত KKR জয়লাভ আজি রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু আর রাজস্থান রয়্যালসর মরণ পণ যুঁজ গুজরাটের নরেন্দ্র মোদী স্টেডিয়ামত এলিমিনেটর ম্যাচত মুখামুখি হব দুইটা দলের ক্রমাগত 6খন খেল জয়ের লাভের আত্মবিশ্বাসী আরসিবি রিয়ানোর প্রদর্শনের উপর দৃষ্টি নিবদ্ধ রাখব অসমের ক্রীড়াপ্রেমী অমৃতসর পাওয়ার্ড বাই CHHJ প্রতিটি ঢালাইয়ের প্রাণ